নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে মই আজি আপোনালোকক সুজি আজি হালোৱা বনাই দেখুৱাম। একদম চিম্পুল আৰু একেবাৰে সহজ ৰেচিপি, ঘৰত থকা সামগ্ৰী দি আপোনালোকে এই ৰেচিপিটো বনাব পাৰিব। একেবাৰে সহজভাৱে মই আপোনালোকক দেখুৱাম আৰু মই যেনেকৈ বনাই দেখুৱাম আপোনালোকে ঠিক তেনেকৈ বনাই খাব। চাব খুব ভাল লাগিব মোৰ এই ৰেচিপিটো আজি আপোনালোকৰ। যদি মোৰ এই ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা প্লিজ এটা ছাবস্ক্রাইব কৰিব আৰু লগতে এটা লাইক কৰিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত বেছি বেছি শ্বেয়াৰ কৰিব। আৰু আহক এতিয়া বেছি দেৰি নকৰি মই এই ৰেচিপিটো আৰম্ভ কৰোঁ। সুজি হালোৱা বনাবৰ কাৰণে যি যি সামগ্ৰী লৈছোঁ মই আপোনালোকক দেখুৱাইছোঁ। কাজু বাদাম, আলমণ্ড বাদাম, কেশৰ, পেস্তা আৰু ইফালে লৈছোঁ কিচমিচ, আৰু এফালে ঘিউ লৈছোঁ, সুজি আৰু চেনি, এফালে মই লৈছোঁ এলাইচি গুড়ি কৰি লৈছিলোঁ, আৰু এফালে লৈ আছোঁ মই এনেকৈ এক চামুচ বেচন। আৰু এইখিনি মই আপোনালোকক আজি হালোৱা বনাই দেখুৱাম। আহক মই এতিয়া কেনেকৈ বনাইছোঁ দেখুৱাওঁ। কেৰাহী মোৰ গৰম হৈ গৈছে, মই ইয়াত দি আছোঁ 3-4 চামুচ ঘিউ, আৰু মই এনেকৈ লৈ আছোঁ সুজি। সুজি মই এনেকুৱা ধুনীয়া মিহি সুজি লৈছোঁ। আপোনালোকৰ হাতত যদি এনেকুৱা মিহি সুজি নাথাকে, ডাঙৰ সুজি থাকে, তেতিয়াহ'লে আপোনালোকে মিক্সিত গুড়া কৰি ল'ব পাৰিব। আৰু মোৰ ঘিউ ধুনীয়া গৰম হৈ গৈছে, এতিয়া মই এইখিনি দি দিম ইয়াত। আৰু চাওক মই দিয়াৰ লগতে এনেকৈ ধুনীয়া মানে ফুলি ফুলি উঠিছে আৰু দানা দানা হৈ যাব এনেকৈ কৰি ল'লে ধুনীয়াকৈ। আপোনালোকে এনেকৈ গৰম কৰি ঘিউখিনি সুজিখিনি তাৰপিছত দিব, তেতিয়া চাব আপোনালোকৰ সুজিখিনি ধুনীয়া ফুলিব আৰু ধুনীয়া খাবৰ কাৰণে তেতিয়া ভাল লাগিব এই সুজি হালোৱাখিনি। কিন্তু সুজিখিনি আপোনালোকে ঘিউ ঠাণ্ডাত নিদিব, ঠাণ্ডা হৈ থাকিলে ঘিউ দিলে মানে তেতিয়া মানে সুজিখিনি ভাল নহয়। আৰু এনেকৈ মই সুজিখিনি একদম কম জুইত এইখিনি মই ধুনীয়াকৈ ভাজি লৈছোঁ। বেছি জুই মই দিয়া নাই, বেছি জুই দিলে এইখিনি ভাল নহ'ব, মানে ৰঙচুৱা হৈ যাব। এনেকৈ চাওক মই ভালকৈ ভাজি লৈ আছোঁ সুজিখিনি। আৰু সুজিখিনিৰ পৰা এটা ধুনীয়া গোন্ধ ওলাইছে। ঘিউখিনি একদম ধুনীয়া গৰম কৰি আপোনালোকে সুজিখিনি যেতিয়া দিব তেতিয়া চাব একদম ধুনীয়া মানে বুৰবুৰি দি উঠিব, তেতিয়া ভাবিব আপোনালোকৰ ধুনীয়া তেল গৰম হৈছে আৰু সুজিখিনিও তেতিয়া খাবলৈ খুব ভাল লাগিব হালোৱাখিনি। সেনেকুৱা অৱস্থাত আপোনালোকে এই সুজিখিনি দিব। আৰু মোৰ এনেকৈ এইখিনি সুজিখিনি ভজা হৈ গৈছে চাওক। এতিয়া এইখিনি সময়ত মই দি আছোঁ এনেকৈ বেচন, এক চামুচ মই বেচন দিছোঁ ইয়াত। বেচন দিলে খুব ভাল লাগে এই হালোৱাখিনি খাবৰ কাৰণে। আপোনালোকে যদি বেচন ব্যৱহাৰ কৰিব নোখোজে তেতিয়াহ'লে আপোনালোকে ইয়াত আটা এক চামুচ দি দিব পাৰে। ইয়াত আটা দিও আপোনালোকে বনাব পাৰে, কিন্তু আটাতকৈ বেচনটো খুব ভাল। যিকোনো মিঠাইত বেচন দি বনালে খুব ভাল লাগে, সেইটো কাৰণে মই আটা দিয়া নাই, বেচন ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া মই এইখিনি ইয়াতে মই দি দিম গোটেইখিনিও। মই এক্সট্ৰাকৈ আৰু ভাজা নাই ঘিউত, এইখিনি দি মই এতিয়া আকৌ এইখিনি ভালকৈ এনেকৈ ভাজি ল'ম। এনেকৈ সুজিৰ লগত ভাজিলেও এইখিনি ধুনীয়া সিজি যাব বা ধুনীয়া খাবৰ কাৰণে ভাল হ'ব। এনেকৈ মই ভাজি ল'লোঁ চাওক, 10 মিনিটমান এনেকৈ ভাজি ল'লোঁ। মোৰ ভজা চব হৈ গ'ল, ধুনীয়া এটা কালাৰ হৈছে আৰু দেখিবলৈও ধুনীয়া হৈছে, আৰু এটা ধুনীয়া গোন্ধ ওলাইছে ইয়াৰ পৰা। এতিয়া মই এইখিনি অকণমান সময় নমাই থৈ দিম। এতিয়া মই এনেকৈ এটা চচপেন লৈ লৈছোঁ আৰু এনেকৈ সুজি লোৱা এই বাতিটোতে মই এনেকৈ পানী লৈ লৈছোঁ চাওক। আৰু সুজি লৈছোঁ মই 1 বাতি আৰু পানী দিম মই ইয়াত 3 বাতি, মানে সুজিতকৈ পানী বেছি হ'ব লাগিব। দিছোঁ মই এনেকৈ ঘিউ 1 চামুচ আৰু দি আছোঁ মই এনেকৈ কেশৰ। আপোনালোকৰ হাতত কেশৰ থাকিলে কেশৰ দিব, নহ'লে ইয়াত অকণমান য়েলো ফুড কালাৰ দিব পাৰিব কালাৰৰ কাৰণে। আৰু মই দি আছোঁ অকণমান এলাচি গুড়ি। পানী মোৰ ধুনীয়া গৰম হৈ গৈছে চাওক, আৰু কেশৰ দিয়াৰ কাৰণে কি ধুনীয়া এটা কালাৰ হৈছে। এতিয়া মই এইখিনি নমাই এনেকৈ মই সুজিখিনি এতিয়া দি লৈছোঁ গেছত, বহাই দিছোঁ চাওক। আৰু মই এতিয়া অকণমান এনেকৈ ভাজি মই ইয়াত এতিয়া পানী দিম। পানী দি এনেকৈ মই লৰাই থাকিম আৰু এইখিনি দিওঁতে আপোনালোকে অকণমান সাৱধানত দিব যাতে হাতত আহি নালাগে, যিহেতু গৰম পানীও গৰম আৰু সুজিখিনিও গৰম। আৰু এতিয়া এইখিনি ধুনীয়াকৈ অনবৰত লৰাই থাকিব লাগিব যাতে তলত লাগি নধৰে। গেছৰ জুই কম কৰি দি এইখিনি লৰাই থাকিব লাগিব। দেখিছে আজি মই আপোনালোকক সহজভাৱে একদম এই সুজিৰ
ৰেচিপিখিনি দেখুৱালোঁ বনাই, একেবাৰে সহজ, আপোনালোকে এনেকৈ বনাব আৰু খাব, খায়ো খুব ভাল লাগিব। আৰু এইখিনি সময়তে মই দিম এনেকৈ চেনি, আৰু এনেকৈ সমান জোখত মই সব লৈ লৈছোঁ, চেনিও লৈ লৈছোঁ মই এনেকৈ সমান জোখত। আৰু চেনি আপোনালোকৰ কম বেছি আপোনালোকে নিজৰ ওপৰত, আপোনালোকে যদি কম খায় কম দিব, যদি বেছি খায় তে আপোনালোকে বেছি চেনি ব্যৱহাৰ কৰিব। আৰু এইখিনি চাওক, মই এনেকৈ চেনিখিনি দিয়াৰ পিছত ধুনীয়াকৈ এইখিনি ভাজি লৈ আছোঁ। আৰু চেনি যিখিনি পানী থাকে এই পানীখিনি নোহোৱা হোৱালৈ মই এইখিনি ভাজি ল'ম। আৰু মই এতিয়া আকৌ অকণমান ঘিউ দি দিছোঁ, এনেকৈ ঠাণ্ডা ঘিউ দিলে কালাৰটো ধুনীয়া হয়, দেখিব ভাল লাগে আৰু খাবলৈ ভাল লাগিব। এতিয়া মই এইখিনি ধুনীয়াকৈ ঘিউ লগত ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু মোৰ এনেকৈ হালোৱা হৈ গৈছে ৰেডি, চাওক, দেখিলে একদম কম সময়, কম সময় কম খৰচ, আৰু বেছি সময় নোহোৱাকৈ আপোনালোকক এইখিনি বনাই দেখুৱালোঁ। একেবাৰে সহজ এটা ৰেচিপি। আপোনালোকে যদি মোৰ এই ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু মোৰ এই চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰিব। আৰু মোৰ হালোৱা হৈ গৈছে ৰেডি, মই এতিয়া এইখিনি গেছ বন্ধ কৰি নমাই ল'ম। আৰু মই এনেকৈ এতিয়া আপোনালোকক এই বাটিত মই সজাই দেখুৱাই আছোঁ, চাওক, এই চুজিৰ এই হালোৱা এনেকৈ মই ধুনীয়াকৈ বাটিত লৈ লৈছোঁ। দেখিছে একদম মানে খুব ধুনীয়া একদম ৰেচিপি এই চুজিৰ হালোৱা। আপোনালোকে এনেকৈ বনাব আৰু ঘৰত বনাই খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। দেখিছে মই কম সময়ৰ ভিতৰতে আপোনালোকক দেখুৱালোঁ। এনেকৈ চাওক, মই ধুনীয়াকৈ সজায়ো আপোনালোকক দেখুৱাইছোঁ। এনেকৈ মই আপোনালোকক সজাই দেখুৱালোঁ, চাওক, দেখিবলৈ একদম ধুনীয়া হৈছে। আৰু আপোনালোকে এনেকৈ ঘৰত বনাব আৰু বনাই খাব, খায়ো খুব ভাল পাব, সকলোৱে খাই ৰেচিপিটো খাই খুব ভাল পাব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ যদি ভাল লাগিছে চাই তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব, লগতে এটা লাইক কৰিব, বেছি বেছিকৈ সকলোৰে লগত ৰেচিপিটো শ্বেয়াৰ কৰিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ইমানতে ধন্যবাদ।